নমস্কাৰ বন্ধুসকল আজি মই Vivo V15ৰ বিষয়ে কিছুমান ভাল আৰু কিছুমান বেয়া গুণৰ কথা পাতিবলৈ আহিছো আলোচনা কৰিম আপোনালোকৰ লগত প্ৰথমতে আমি আপোনালোকৰ লগত কথা পাতিম যে ইয়াৰ ভাল গুণসমূহ কি Vivo V15ৰ V15 Pro ইয়াৰ দুটা ভেৰিয়েন্ট আছে V15 Pro and V15 এটা 4GB RAM এটা 6GB RAM লগত ধুনীয়া ফোন বহুত ভাল ফোন উলিয়াইছে Vivo ট্ৰিপল কেমেৰা প্ৰথমতে ইয়াৰ গুণ হৈছে যে ইয়াৰ স্ক্ৰিনখন ফুল স্ক্ৰিন ডিসপ্লে 1080p স্ক্ৰিন হয় এখন সুপাৰ এমোলেড স্ক্ৰিন খুব ভাল স্ক্ৰিন 404 ppi লগত দিছে স্ক্ৰিনখন মানিব লাগিব যে বহুত ভাল স্ক্ৰিন ব্ৰাইট স্ক্ৰিন হয় আৰু গেম খেলাত কোনো নটছ নাপাব আৰু আপুনি ভিডিও চাৰ্ট নন নাপাব এটো এটা বহুত ভাল গুণ ইয়াৰ ধৰা হৈছে দুই নম্বৰটো হৈছে ইয়াৰ কেমেৰা আপোনাৰ ট্ৰিপল কেমেৰা প্ৰথমটো 48 মেগাপিক্সেল যোনটো আপোনাৰ ভাল একচুয়ালি এটো 12 মেগাপিক্সেল কেমেৰা হয় কিন্তু ই 48 মেগাপিক্সেলৰ লৈকে কভাৰ কৰিব বুলি কোৱা হৈছে Vivoৰ পৰা সেইকাৰণে ইউজাৰ মেনুৱেলত 48 মেগাপিক্সেল বুলি লিখে আৰু দুই নম্বৰটো হৈছে আপোনাৰ 8 মেগাপিক্সেল 2.2 এপাৰ্চাৰ হৈতে এটো ওয়াইড এংগল লেন্স আল্ট্ৰা ওয়াইড এংগল আৰু তিন নম্বৰটো হৈছে ইন ডেপথ সেন্সৰ কেমেৰা 2.4 এপাৰ্চাৰ হৈতে আৰু এক নম্বৰটো আপোনাৰ 1.8 এপাৰ্চাৰ হৈতে বহুত ভাল কেমেৰা ইয়াত আপুনি বিউটি মোড পাব ব্লাৰ ইফেক্ট পাব আৰু আপুনি নাইট মোড পাব আৰু ওয়াইড এংগল পাব সুপাৰ ওয়াইড এংগল স্লো মোশন পাব 60 ফ্ৰেম ৰেটত আপুনি ভিডিও ৰেকৰ্ডিং কৰিব পাৰিব ফটো লো লাইট আপুনি লো লাইটত কম পোহৰটো ভাল ফটো উঠাব পাৰিব তেনেকা বহুখিনি ফিচাৰ্ছ আছে ধুনীয়া ফোন তাৰ ওপৰঞ্চি আপোনাৰ ইয়াত 3mm জেক উঠাই দিয়া নহল হেতু এটা খুব ভাল আমাৰ কাৰণে 3mm জেক হয় সবৰ ওচৰত ব্লুটুথ হেডফোন নাথাকিব পাৰে আপোনাৰ 3mm ওয়্যাৰ্ড হেডফোন যাৰ থাকে ইয়াত 3mm জেকত লগাব পাৰিব আৰু আপুনি এটা পপআপ সেলফি কেমেৰা নতুন হয় যোনটো ওপৰলৈ উঠি আহে পপআপ সেলফি বুলি কয় কেমেৰাটো বেক সাইডৰ পৰা ওপৰলৈ উঠি যায় তেতিয়া ফ্ৰন্ট কেমেৰা 32 মেগাপিক্সেল হেতু এটা বহুত সুন্দৰ 32 মেগাপিক্সেলৰ আপুনি বহুত ভাল ফটো উঠাব পাৰিব সেলফি কেমেৰাৰ কাৰণে মই ভাবোটো বেষ্ট ইন দিস প্ৰাইস সেগমেন্ট আপোনাৰ তাৰ পিছত আছে ইয়াৰ কালাৰ তিনটা কালাৰত পোৱা যায় এটা ব্লু ৰেড আৰু ৰুবি ৰেড এনেকে থাকে এটো মই ভাবো এটোৱে বেষ্ট কালাৰ ইয়াত গ্ৰাফিক্স ধুনিয়া আহি থাকে বেক সাইডে থাকে গ্ৰাফিক্স আৰু আপোনাৰ ইয়াত আছে 6GB RAM ইয়াত 128GB লৈকে ষ্টৰেজ কেপাসিটি এটো এটা ভিডিও আৰু ফটোগ্ৰাফিৰ কাৰণে জুনে কৰি ভাল পায় ভিডিও ইয়াত 4K ভিডিও সাপোৰ্ট কৰে 4K ভিডিও কৰিব পাৰিব আপুনি তেতিয়াটো 4K ভিডিওত কি হয় 10 মিনিট আপুনি ভিডিও কৰিলে আপোনাৰ 1GB 2GB উঠি যাব ভিডিও তেতিয়া কি হয় আপোনালোকৰ স্পেচৰ দৰকাৰ হয় স্পেচ দৰকাৰ হলে কাৰণ এই মোবাইলটোত কোনো আপোনাৰ স্পেচৰ কমি নহব কিয়নো 128GB আপোনাক দিয়া হৈছে অফাৰ কৰিছে Vivo আৰু 6GB RAM 6GB RAM থকা কাৰণে বহুতখিনি সুবিধা মানুহৰ স্পিডৰ ক্ষেত্ৰত আৰু ফটো স্মুথলি চলিবৰ কাৰণে 6GB ধুনীয়াকৈ সহায় কৰে আৰু আপোনাৰ ইয়াত সুবিধা আছে 4 নম্বৰ সুবিধাটো হ'ল আপোনাৰ প্ৰসেসৰ ইয়াত স্ন্যাপড্ৰাগন প্ৰসেসৰ দিয়া হৈছে স্ন্যাপড্ৰাগন প্ৰসেসৰ এনেও বহুত ভাল বুলি জনা যায় স্ন্যাপড্ৰাগন 675 প্ৰসেসৰ দিয়া হৈছে অক্টা কোৰ প্ৰসেসৰ এইখিনি হৈছে ইয়াৰ আপোনাৰ গুণ আৰু মই ইয়াৰ মানে ডিসএডভান্টেজ ইমান নাই যদিও দুই এটা আছে তাকে কওঁ ফ্ৰেন্ডছ এতিয়া মই ইয়াৰ ডিসএডভান্টেজ খিনি ক'বলৈ লৈছো ইয়াৰ বেছি দুখ নাই বা ইয়াৰ বেছি বেয়া হেৰি নাই ইয়াৰ সব ঠিকে আছে বেটাৰি বেকআপ তো ভালেই দিয়ে কিন্তু ইয়াত 3700 mAh বেটাৰি দিয়া হৈছে কিন্তু এটো ঠিকে আছে কিন্তু আনবোৰ তুলনাত ইয়াত মোৰ মতে আপোনাৰ 4000 mAh বেটাৰি হ'ব লাগে তেতিয়া আৰু ভাল হ'লহেতেন কিয়নো Oppo F11 Pro তাতো ইয়াতকৈ দাম কম তাতে 4000 mAh বেটাৰি দিয়া হৈছে হেতু এটা মোৰ বেয়া লাগিছে আৰু এটা হৈ গল স্ক্ৰিনখন মেইন স্ক্ৰিনখন যোনখন ভালো আৰু বেয়াটো হৈ গল আপোনাৰ
আপোনাৰ স্ক্ৰীন ফুল স্ক্ৰীন সেইটো কাৰণে ভাল, কিন্তু বেয়া হৈ গ'ল আপোনাৰ ইয়াত গৰিলা গ্লাছ নাই এতিয়া। বেলেগবোৰ ফোনত কিছুমানত গৰিলা গ্লাছ দিয়ে, কিবা দিয়ে, কিন্তু ইয়াত গৰিলা গ্লাছ দিয়া হ'লে মোৰ মতে বেটাৰ আছিলে, বহুত ভাল হ'লে এইটো। আৰু এটা কথা, ইয়াত প্ৰচেছৰ 675 প্ৰচেছৰ, এইটো 29,000ৰ ফোন, স্নেপড্ৰেগন প্ৰচেছৰ দিছে, বহুত ভাল, 675 দিছে, ঠিকে আছে। কিন্তু ইয়াৰ প্ৰাইচ টেগ তুলনাত আপোনাৰ অপ' নহয়, আপোনাৰ প'ক' ফোন বুলি কয়, সেইটোত আপোনাৰ দিছে 845 প্ৰচেছৰ স্নেপড্ৰেগন। মানে ইমান বেছি দাম লৈও 675 প্ৰচেছৰ দিছে। মোৰ মতে ইয়াতকৈ অলপ ওপৰৰ দিয়া হ'লে ভাল আছিলে। আৰু বিশেষ ইয়াৰ আৰু এটা হয়, এইটো মেটেল বডি দিব লাগিছিলে, প্লাষ্টিক বডি দিলে, এইটো ইমান একো নাই, ঠিকে আছে। থেংক ইউ গাইজ। ভিডিঅ'টো ভাল পালে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যেন ছাবস্ক্ৰাইব কৰি আমাক উৎসাহ জনায় আৰু নতুন ভিডিঅ' দিবলৈ।